हेलो स्टूडेंट्स, मैं तुम लोग विप्लव दे सर क्लास टेनर जेनरल साइंस और आज चैप्टर पांच नम्बर आरम्भ करें। फिफ्थ चैप्टर चैप्टर नाम हल मौल पर्यायवृत्त श्रेणी विभाजन तक इंग्रजीत क्या है पीरियडिक क्लासिफिकेशन ऑफ एलिमेंट्स। आज क्लास मैं तुम लोग एक इंट्रोडक्शन दिम चैप्टर विषय तुम लोग परिचय कराई दिम और डबारिंग और ट्रायड तो मैं बुझा दिम तेनहले क्लास तो मैं आरम्भ करूँ। इतना पृथ्वी जिमानखिनि पदार्थ आसे चारिओफाले जेबिलाक पदार्थ पाई थका माने बस्तु आसे एबिलाक कि होय एबिलाक हबो पारे मौल एबिलाक कि हबो पारे एबिलाक हबो पारे मौल जौग और मिश्रण। तुम लोग क्लास नाइन यू पढ़ी मिश्रण आको दुधरण आमहत्व और असमहत्व ठीक है। यू क्लास নাইনত আছিলে এই যে মৌল আছে ইয়ার মাজত এই যে মৌল যে আছে মৌল মৌলবিলাক কি দি গঠিত হয় কেবল এক প্রকারের পরমাণুহে দ্বারা গঠিত হয় আর তার বেলেগ ধরনের কিবা কিবি নেথাকে মৌলবিলাক একই ধরনের একই মৌলর পরমাণুর দ্বারাই গঠিত হয় এক প্রকারের পরমাণু থাকে। এটা পদার্থ মই যেটো এটা কলো মই তো তোমালোকে ভাষাত বুঝাই দিও পদার্থ কি কি হব পারে মৌল হব পারে যৌগ হব পারে আর মিশ্রণ হব পারে। এতে তোমালো চ্যাপ্টারটো হল মৌলর পর্যায়বৃত্ত শ্রেণীবিভাজন আর মৌল কি দি গঠিত বা কি পাওয়া যায় মৌলর মাজত একই ধরনের পরমাণু পাওয়া যায় মৌলবিলাকত অকলে পরমাণু থাকে আর এই মৌলবিলাকে মিলি মনত রাখবা যৌগ হয় আর মিশ্রণ হয় আর মৌল কি দি গঠিত একে ধরনের পরমাণু দি গঠিত হয়। এইবিলাক তোমালোক কি কারণত কলো কারণ এই চ্যাপ্টার হল মৌলর পর্যায়বৃত্ত তালিকা। এটা মৌল যেটু বৃত্তি হয় যেটু দি গঠন হয় এটুই হল পরমাণু বুঝি পাইছা। এতিয়া আৰম্ভণিৰ পৰা মানে আৰম্ভণি বহুত আগৰ পৰা ধৰি লওঁ তোমালোকে যিদিনৰ পৰা তোমালোকে এইটো মৌলৰ পৰ্যায়বৃত্ত শ্ৰেণী বিভাজনৰ ওপৰত কাৰ্য আৰম্ভণি হৈছে বহুত আগৰ পৰাই আৰম্ভ হৈছে। 1800 ইংৰাজীত অনলি 30 ধৰণৰ মৌলই আৱিষ্কাৰ হৈছিলে অনলি 30 ধৰণৰ মৌল আৱিষ্কাৰ হৈছিলে আৰু প্ৰতিনিয়ত আৱিষ্কাৰ হৈ গৈ আছে। এতিয়া তোমালোকের ধরল 2020 একচুয়ালি 118 মৌল আবিষ্কার হয়েছে তার মাঝে তোমালোক কিতাব দিয়ে আছে অকনমান আগর তো কিতাব দিয়ে আছে তোমালোক 114টা মৌল আবিষ্কার হয়েছিল আরম্ভণিত কিমান যেহেতু আরম্ভণি মানে 1800 ইংরাজিত কিমান আছিলে 30 মৌল। এতিয়া যিমান দিন গৈ গৈ আছে মৌল সংখ্যা বাড়ি গৈ আছে প্লাস হৈ আছে আজি এটা কালি এটা পৰহি এটা মৌল আবিষ্কার হৈ গৈ আছে মৌলর সংখ্যা বাড়ি গৈ আছে। বিজ্ঞানী বা রসায়ন বিজ্ঞান লৈ যে সাইন্টিস্ট বিলাগে কার্য করে তার একটা প্রবলেম হৈ গল প্রতিনিয়ত তোমালোকৰ পরমাণু মৌল আবিষ্কার হৈ গৈ আছে এটা কেনেদরে এইবিলাকত ভালকে বা এটা টেবিল বা এটা ধর্মর উপর ভিত্তি করে তা কেনেদরে মই এটু এটা বিভাজন করব পারো আর বিভিন্ন শ্রেণীত থব পারো বিভিন্ন ধরনের ধর্ম উপর ভিত্তি করে লাহে লাহে এইবিলাকর বিভাজন করা আরম্ভ হল। 1870 ইংরাজি জার্মান রাসায়নবিদ জোহান অল্ফগ্যাং ডোব্রাইনারে
আৰম্ভ কৰিলে এইবিলাকৰ বিভাজন। তাৰ আগতে তোমালোকে এটা কথা অকণমান বুজাই দিম, বিশৃংখলৰ মাজত শৃংখল। এতিয়া তোমালোকে বাওঁফালে এটা ছবি চোৱা, বাওঁফালে এইটো ইয়াত কিবা কিতাপ আছে, বিভিন্ন ধৰণৰ কিতাপ আছে যেনে তেনে থৈ দিয়া হৈছে, হয়নে নহয়? আৰু সোঁফালে চোৱা ধুনীয়াকৈ যিমান আইনৰ কিতাপ আছে একেই লগত থৈ দিয়া হৈছে। এতিয়া তোমালোকৰ যদি কিবা এটা পাব লাগে, কিবা এটা বিচাৰি তোমালোকে পঢ়িব লাগে, তোমালোকে বাওঁফালেটো ভাল লাগিব নে সোঁফালেটো? অবভিয়াছলি সোঁফালেটো ভাল লাগিব, কাৰণ ধুনীয়াকৈ থৈ দিয়া হৈছে কোনটোৰ পিছত কোনটো আছে একেই লগত, একদম লাইব্ৰেৰীত যেনে ধুনীয়া এটা ভাল লাইব্ৰেৰী এনেধৰণৰ হয়। তাৰমানে যিবিলাক মৌল আৱিষ্কাৰ হৈ গ'ল এইবিলাকো ধুনীয়াকৈ শ্ৰেণী বিভাজন কৰি এটাৰ পিছত এটা থ'ব লাগিব, তেনেহ'লে তাক মই বিচাৰি তাৰ ওপৰত মই কাৰ্য কৰি বা তাৰ ওপৰত বিভিন্ন ধৰণৰ অধ্যয়ন কৰিবলৈ সহযোগিতা হ'ব। এইকাৰণে এইটো কোৱা হয় বিশৃংখলাৰ মাজত শৃংখলা, মানে যিবিলাক মৌল আৱিষ্কাৰ হ'ল এইবিলাকত কিবা এটা কৰি এটা গ্ৰুপত এটা গোষ্ঠীত এটা টেবিলত থ'ব পাৰোঁনে, ইয়াৰ ওপৰতে শ্ৰেণী বিভাজনৰ কনচেপ্টটো ওলাইছে। ঠিক আছে, এইখনত মই ক'লোঁ 1870 ইংৰাজীত জাৰ্মান ৰসায়নবিদ জোহান উলফ গেং ডবৰেনাৰে এইটো আৰম্ভ কৰিছিলে। ডবৰেনাৰে কি কৰিছিলে, এটা ট্ৰায়াৰ্ড ওলাইছিলে, ট্ৰায়াৰ্ড। তোমালোকে ক'ব পাৰিব যে জোহান উলফ গেং ডবৰেনাৰ কোন দেশৰ আছিলে, জাৰ্মান। এইটো লিখি দিলোঁ অকণমান তোমালোকৰ নলেজৰ বাবে। আৰু কোন ইংৰাজীত, 1870 ইংৰাজীত, বহুত আগতে। এতিয়া ডবৰেনাৰৰ ট্ৰায়াৰ্ড কি হয় এইটো মই অকণমান ডিছকাছ কৰিম। ডবৰেনাৰৰ ট্ৰায়াৰ্ড বা ইংৰাজীত কোৱা হয়, এইটো কি এটা নাম দিয়া হৈছে, অসমীয়াত কোৱা হয় ত্ৰিক, ট্ৰায়াৰ্ড বা অসমীয়াত কোৱা হ'ব ত্ৰিক, ডবৰেনাৰৰ ত্ৰিক। আৰু এইটো কিয়ৰ ওপৰত ভিত্তি কৰি বনোৱা হৈছিল তোমালোকে এইটো আছে মনত ৰাখিবা, এইটো মৌলৰ পাৰমাণৱিক ভৰৰ ওপৰত। আৰু মৌলৰ পাৰমাণৱিক ভৰ কি আছিলে মনত আছেনে, নিউট্ৰন আৰু প্ৰটনৰ যোগফল। তোমালোকৰ এটা ইম্পৰ্টেণ্ট পইণ্ট হৈ গ'ল যে ডবৰেনাৰৰ ত্ৰিক বা ট্ৰায়াৰ্ড কাৰ ওপৰত নিৰ্ভৰ কৰে, বনাইছিলে পাৰমাণৱিক ভৰৰ ওপৰত। পাৰমাণৱিক মনত ৰাখিবা, এই ভৰটো তোমালোকে পাহৰি নাযাবা, এইটো ভৰৰ ওপৰত বনায়, পাৰমাণৱিক ভৰৰ ওপৰত। এতিয়া আগবাঢ়ি যাওঁ। ডবৰেনাৰ টায়াৰ্ড বা কি কয় তাক, ডবৰেনাৰৰ ত্ৰিক, এইটো কিহৰ ওপৰত নিৰ্ভৰ কৰে কৈছিলোঁ মই অকণমান আগতে, পৰমাণুৰ ভৰৰ ওপৰত। আৰু পৰমাণুৰ ভৰি হ'ল পাৰমাণৱিক ভৰ, পাৰমাণৱিক ভৰ। কি কৰিছিলে, একেই ধৰ্ম বিশিষ্ট মৌলবোৰক এটা গোটত সজাবলৈ যত্ন কৰিছিলে। আৰু কি কৰিলে, তিনিটা তিনিটা কৰি মৌলৰ গোট বনাই তিনিটা তিনিটা কৰি এইটো এটা টেবুলত সজাই দিছিলে। এইটোৱেই হ'ল তোমালোকৰ ডবৰেনাৰৰ ট্ৰায়াৰ্ড বা ডবৰেনাৰৰ ত্ৰিক। এতিয়া কেনেকুৱা হ'ল ছাৰ, এইটো বুজিব লাগিব, হয়নে নহয় ছাৰ? এইটো ক'লেতো এতিয়া কি হয়, এতিয়া চোৱা, এতিয়া তোমালোকে মনত ৰাখিবা যে ডবৰেনাৰৰ ত্ৰিক বা টেবিলটো যে আছিলে, ট্ৰায়াৰ্ডটো আছিলে, এইটো মনত ৰাখিবা, পাৰমাণৱিক ভৰৰ মান বেছিৰ পৰা কমলৈ ডবৰেনাৰে এইটোৰে প্ৰস্তুত কৰিছিলে। লিথিয়াম কিমান, এইটো হ'ল লিথিয়াম, হ'ল এইটো হ'ল সংকেত, মৌলৰ সংকেত। আৰু তলত যিটো দিছোঁ গ্ৰীণ কালাৰৰ দিছোঁ মই, এতিয়া চা এইটো মই হালধীয়া কৰি দিলোঁ, এইবিলাক হ'ল পাৰমাণৱিক ভৰ, এইটো হ'ল সংকেত, মৌলৰ সংকেত। আৰু তলতটো হ'ল পাৰমাণৱিক ভৰ। তোমালোকে সদায় মনত ৰাখিবা, এইটো ওপৰৰ পৰা তললৈ, বাওঁফালৰ পৰা সোঁফালে
নহয় কিন্তু বাওঁফালৰ ফলো সোঁফালে নহয়, এইটো ওপৰৰ পৰা তললৈ, ওপৰৰ পৰা তললৈ, ওপৰৰ পৰা তললৈ। আৰু এটা ইণ্টাৰেষ্টিং কথা ইয়াত পাইছিলে যে কি কৰিছিলে, এতিয়া চোৱা কি কৰিলে, লিথিয়ামৰ এইটো মই সোঁফালে কৰাই আছো, লিথিয়ামৰ পাৰমাণৱিক ভৰ যোগ পটেছিয়ামৰ পাৰমাণৱিক ভৰ যোগ কৰিলে, যোগ কৰি দুই দি হৰণ কৰিলে, গড় ওলাই দিলে, কি পাইছিলে, মাজত যেটো আছে, দুইটাৰ মাজতে যেটো আছে, দুইটাৰ মাজতে লিথিয়াম আৰু পটেছিয়ামৰ মাজতে কি আছে, ছডিয়ামৰ পাৰমাণৱিক ভৰ প্ৰায় প্ৰায় সমান বা একে ধৰণৰ একে ভৰ পাইছিলে। যেনে লিথিয়ামৰ কিমান আছে, লিথিয়ামৰ 6.9 যোগ পটেছিয়ামৰ কি আছে, 39, হৰণ কৰি লওঁ দুই দি, তেনেহ'লে মই পাম কিমান, যোগ কৰা চাওঁ, 35.39 ডিভাইড বাই 2 কি হ'ব, প্ৰায় প্ৰায় যোগ কৰিলে মই পাই যাওঁ 22.95। তোমালোকে কৰিব পাৰিবা, 39 যোগ 6.9 কৰিলে কি হয়, 9918 যোগ কৰিলে কি হ'ল, 9 আৰু এনেকুৱা নহ'ব, অকণমান 6.9 এনে হ'ব নহয়, 9.5 হাতত 45.9 বা 90, তাক দুই দুই হৰণ কৰিলে মই কি পাম, তাক দুই দুই হৰণ কৰিলে মই পাম 20, হৰণ কৰিলে মই পাম 22.95, এইটো প্ৰায় এপ্ৰক্সিমেটলি 23 সমান, যিটো কিয় হয়, ছডিয়ামৰ পাৰমাণৱিক ভৰ হ'ব। ঠিক আছে, তোমালোকে নিজে কৰিবা, কি কৰিবা, কেলছিয়াম যোগ বেৰিয়াম ডিভাইড বাই 2 কৰিবা, মাজত ষ্ট্ৰনচিয়াম আছে, এইটো পাওঁনে, এইটো হয়নে চাবা তোমালোকে, মাজত ষ্ট্ৰনচিয়ামৰটো হয়নে, এইটো চাবা তোমালোকে। আকৌ ক্লৰিন আৰু আয়োডিনৰ পাৰমাণৱিক ভৰ যোগ কৰিবা, এইটো কিমান, 35.5 আৰু 126.9ৰ দুই দুই হৰণ কৰি চাবাচোন, এইটোৰ ওচৰা ওচৰি এটা নাম্বাৰ, 79.9ৰ ওচৰা ওচৰি এটা নাম্বাৰ পাই থাকিব। এইটোৱে হ'ল ডবাৰেনাৰনৰ ট্ৰায়াড বা ট্ৰিক। কি কৰিলে, তিনিটা তিনিটা কৰি গোট বান্ধিলে আৰু প্ৰথম আৰু লাষ্টৰ দুইটাৰ পাৰমাণৱিক ভৰ যোগ কৰিলে মাজৰটো পালে, প্ৰথম আৰু লাষ্টৰ দুইটা যোগ কৰি মাজৰটো পালে, এনেনে কৰি আগবাঢ়ি গৈছিলে। আশা কৰিলোঁ তোমালোকে বুজি পাইছা ইমানখিনি। এতিয়া নেক্সট ক্লাছত মই নিউলেণ্ডছৰ অষ্টৰ সূত্ৰটো বুজাই দিম, তোমালোকে কিন্তু বাকীটো ঘৰত কৰিবাই কিন্তু হে, আৰু ওপৰৰ পৰা তললৈ যাব, বাওঁফালৰ পৰা সোঁফালে নহয়, মনত ৰাখিবা, ট্ৰিক বা ট্ৰায়াডটো কাৰ হয়, কোনে আৱিষ্কাৰ কৰিছিলে, ডবাৰেনাৰে আৱিষ্কাৰ কৰিছিলে, এইকাৰণে ডবাৰেনাৰ নাম দিয়া হয়। মই আৰু ভিডিঅ'টোত দীঘল নকৰোঁ, ভিডিঅ'টো ইয়াতে শেষ কৰোঁ, থেংক ইউ, বাই, ভাল লাগিলে তোমালোকে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা, ঠিক আছে, আৰু বেল আইকন থাকিলে তোমালোকে কৰিবা, এতিয়া মই কণ্টিনিউ আছোঁ আৰু কিছুমান ভিডিঅ' বনাই যাম এই চেপ্টাৰত, ঠিক আছে, বাই।